গাইছ ইউটিউবে মানে আমাক ইমানেই পইচা দিছে, ইমানেই পইচা মানুহক এটা লেম্বো কিনি দিব পৰা হৈ গৈছো। চাকৰিটো পাব কাৰণে কি কিতাপ পঢ়িছিলা এইটো প্লেনৰ কথা কৈ দিওঁ, নেক্সট টাইম মানে যাম বুলি ভাবি আছো মই। মামাহঁত ৰৈ আছে জনিতা খোলা আজি মাতিছে। একচুৱেলি জনিতাৰ ল'ৰাটো আজি বাৰ্থডে হয়, কিন্তু তেওঁক মোৰ মতে আমি জনিতা বুলি মাতোঁ। আৰু কিয় জনিতা বুলি মাতোঁ কি কথা আপোনালোকে গৈ দেখিলে গম পাব। আজি আৰু আজি ভিডিঅ'টো এনেকুৱা হ'ব, নৰ্মেল হ'ব। এতিয়া গাভৰুলৈ ওলাই যাওঁ, যোৰহাটলৈ যাওঁ, তাৰপিছত দেখা যাব। চলাই থাকোঁ কিছু সেইদিনা কাকচ চাং গৈ মোৰ কি হ'ল, এই উইংছখন মানে হেয়া পৰিলে। তো উপায় নাই, এইবিলাক বস্তু সদায় টেম্পৰেৰী, যদি কোনোবাই লগাব বিচাৰিছে ন, তো ভালকৈ মানে ট্ৰেফিকে চেফিকে ভালকৈ চলাব। অকণমান এজনে হেঁচা দি দিলে সেইকাৰণে এৰাই গ'ল। যেতিয়া তেতিয়া এৰ খাই থাকে আকৌ মই ফেভিকুইক দি চিপকাব লগা হয়। এতিয়াতো 3:30 বাজি গ'ল আৰু ৰ'দটো চাওক না কি টেকে ওলাই আছে। মানে কাকচ চাঙত গা ধুই মেলি এতিয়া মোৰ চৰ্দি, কি ক'ব, এইফালে গৰম এইফালে চৰ্দি, মানে এনেকুৱা অশান্তি লাগিছে। গাইছ এডোখৰতে এটা কথা মনলৈ আহিছে ন, তো যিদিনাই আপুনি গম পাব যে আপোনাৰ হেটাৰ্ছ বাঢ়িছে, সেইদিনা আপুনি কেতিয়াও ডিমটিভেট নহ'ব বা মন বেয়া নকৰিব। সেইদিনাই আপুনি গম পাব যে ইটছ টাইম টু চেলিব্ৰেট গাইছ। যেতিয়া আপোনাৰ হেটাৰ্ছ বাঢ়িছে ন, তেতিয়া আপুনি গম পাব যে আপুনি আপোনাৰ কামত ওপৰে উঠিছে। গতিকে সেইটো কথা কেতিয়াও গিভ আপ নকৰিব আৰু হেটাৰ্ছক দেখুৱাই ন, সেইটো মটিভেশ্যন হিচাপে লৈ আৰু কাম কৰি যাব। এতিয়া কেছটো হ'ল বাৰ্থডে খাবলৈ যাওঁ হয়, এতিয়া মানে কনফিউজ হৈছো যে গিফ্ট কি ল'ম কি কথা, একো আইডিয়া নাই। তো এনেকুৱা বাৰ্থডে খোৱা মানে অভ্যাস প্ৰায় নাই মানে। অঁ মই যোৰহাট যাওঁ, হৈ আছে এই পাৰ্টি এটা আছে, যাওঁ গাইজ ফেমিলি মেম্বাৰ এজন লগ পাই গ'লোঁ। বহুতে মানে মোক সুধি আছে, অভিলাষ দা তুমি চাকৰিটো পাবৰ কাৰণে কি কিতাপ পঢ়িছিলা, কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলা আৰু কি কি পঢ়িছিলা। দেখিলে ন, গভৰ্মেণ্ট জব এটা পাবলৈ হ'লে প্ৰিপেৰেশ্যনটো কৰিব লাগিব লাগিবই, বাকী লাক আৰু টাইমৰ ওপৰতো বহুত ডিপেণ্ড কৰে। জেনেৰেল নলেজ বা এপ্টিটিউড যিখিনি আহে ন, সেইখিনি ইমান মানে টাইম নালাগে, ফটাফট হৈ যায়। কিন্তু মেইন টাইমটো খাই একচুৱেলি মেথছত। আকৌ এডিয়াৰী আকৌ এক্সাম আহি আছে ন, 22,000 পোষ্ট দুটা এজনে মানে এক্সাম দিম বুলি আহিছে ন, মেথছত বেছি ভালকৈ লগা। তো মেথছটো অলপ ভাল আছিলে, তো মেথছখিনি অলপ সোনকালে কৰিলোঁ, সেইকাৰণে মানে কুৱেশ্যনখিনি কৰিবলৈ টাইম হ'লগৈ, নহ'লে মানে টাইমটো কভাৰ কৰিবলৈ বহুত দিগদাৰ হয়। আৰু নেক্সট এতিয়া আহোঁগৈ কিতাপ, কিতাপৰ কথা ক'বলৈ গ'লে মই কোনো কিতাপ কিনি পঢ়া নাই। মোৰ আজিকালি মানে ইউটিউব আছে, ডিজিটেল প্লেটফৰ্ম বহুত আছে, তো তোমালোকে মানে ইউটিউবতে চব পাই যাব। ইউটিউবত বহুত ভাল ভাল চেনেল আছে, তোমালোকে চাবা, ইউটিউবতে বহুত মানে থাকে। কিন্তু আৰু গাইছ এইফালে অংকুৰ ভাই পাই গ'লোঁ, আৰু চাওক টি চাৰ্ট মানে কি তামাম চালিয়া লগাইছে, চাওক বেক প্ৰিণ্টেড মানে। আৰু আজিকালি এনেকুৱা টি চাৰ্টবিলাক খুব চলিছে, তো মোৰ এটা মানে ল'বলৈ মন এটা গৈ আছে, তো কমেণ্ট কৰি জনাব। এইবোৰ টি চাৰ্ট মানে ৰিল চিল বনালে ভাল লাগে ন। এইডোখৰতে আপোনালোকক নেক্সট ৰাইডৰ প্লেনৰ কথা কৈ দিওঁ, তো নেক্সট ৰাইড মানে যাম বুলি ভাবি আছোঁ মই আগষ্টত। আগষ্টৰ মানে মিড নাইবা লাষ্টৰ ফালে যাম, আৰু জেগাটো মই চিলেক্ট কৰিছোঁ যে ডং ভেলী। নাই ই ভাব, কিহে ভাব, যোনে ভাবো তাক চোৱাই নাই। আপুনি ওলাই যাব দেই, ল'ৰা মানে বাউসি ইয়াত আছে, চোলা গৈ এইটো ইয়াত, হাত গৈ ইয়াত, হে চাব আপুনি, অঁ মোৰ চাই নি ভিডিঅ', অঁ চেম ভাল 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 চেম জেল ভৰাব লাগিছোঁ, ভিডিঅ' চোৱা মানুহে পাই গৈছে ন, আহিছে দেই, অঁ এয়া দেখিছেনে, ইমান দূৰত আহি তেল ভৰাইছে ইয়াতো পাই গৈছে, ভিডিঅ' চোৱা মানুহ ওলাই গৈছে। তো এতিয়া ভাল চাই গিফ্ট এটা ল'ব লাগিব, তো কি লওক কি কথা হ'লে কনফিউজ হৈ গৈছোঁ। তো বিশাললৈ আহিছোঁ আৰু মোক চাগে কথাবোৰ লেবা লেবা লাগিছে আপোনালোকক। গুইদাত্তা বিষ মানে গুইদাত্তা ওলাইছে, সেইটো বয়সতো দাঁত ওলাইছে ৰাইজ, কি কৰিবা। তো আহি সোমালোঁ মানে এতিয়া খেলনা বস্তু দিলে ভাল, খেলনা বস্তু চোলা দিম ওলাইছে, চোলা মানে চাইজৰ খেলি মেলি লাগিলে, এতিয়া খেলনা বস্তু বিচাৰি তোমাৰ ল'ৰা ছোৱালী হ'লে দিগদাৰ হৈছে, তুমি নোৱাৰিবাই কি হ'ব ঠিক নাই গাইছ, এইবিলাক পোৱালি কাৰণে বজাৰ গ'লে বহুত দিগদাৰ। জনিতা বাৰ্থডে হোৱাহেঁতেন ডাইৰেক্ট মেইন বস্তু এটা দি দিলোঁহেঁতেন, এতিয়া মানে খেলি মেলি লাগিছে। ট্ৰেক্টৰ মেইন, এইবোৰ বহুত ভাল, অট' দিবা নি কি দাম পা গাইছ, গোটেই ভেৰাইটিজ ভেৰাইটি আছে, লেম্বৰগিনি নিচিনা দাম মানে, ইয়াৰ বহু পোৱালি উপায় খেলনা কিন্তু দাম বহুত গাইছ। এইফালে আহি গ'ল, আমি এতিয়া লেম্বৰগিনি দিম তেওঁলোকে, আকৌ এইটো দিয়ে চাওক, এইটো সি এনেও নাচাব। এতিয়া লৈ ল'লো লেম্বৰগিনি ফৰ জনি চিন্স কাপিতা, লেম্বৰগিনি পেকিং কৰিলোঁ আৰু এতিয়া যাব লাগে বাৰ্থডেটো খাব লাগে। গাইছ ইউটিউবে মানে আমাক ইমানেই পইচা দিছে, ইমানেই পইচা দিছে, আমি মানে বাৰ্থডেত বেলেগ মানুহক এটা লেম্বৰগিনি দিব পৰা হৈ গৈছোঁ। অঁ বে কি হ'ল, বাইক ষ্টাৰ্ট নোহোৱা গ'ল যে, আনকালে মানে চেল্ফ মাৰিলে যিমানটো টাইম লাগে ন, এতিয়া চেল্ফ মাৰোঁতে মানে ষ্টাৰ্ট হওঁতে বহুত টাইম লগাইছে, কিবা মেবি প্ৰব্লেম দিব পাৰে। তো গাইছ ফাইনেলি আমি পাই গ'লো লেম্বৰগিনি লৈ জনিতা ঘৰত, ৱেলকাম, মই ৱেলকাম কৰিছোঁ আজি, মৰ্ণিং মৰ্ণিং ন,
চাই লওক দিনা মানে মোৰ জিমত জইন কৰিম আপোনালোকে দেখিব জিম চিম মাৰি থকা বেছি খালে কেলৰিজ বাৰ্ণ ইয়াত কৰি আছে বাইদেউ মাইলা তুমি মডেল গোটেই গাকী মডেল খানা পিনা খাই হৈ গ'ল, এতিয়া আমি ৰেডি যাব লাগে। ভাল লাগিলে, আকৌ আহিম বাৰ্থডেত, মই তোমাক আৰু এইফালে চাওক গধূলি যোৰহাটখন কিবা এটা মানে মজা লাগে আজিকালি। নেক্সট গুৱাহাটীৰ পিছত নেক্সট যদি চিটি বুলি ক'বলৈ হয় ন, যোৰহাটে পৰিব তো গুৱাহাটী নিচিনা পৰিৱেশটো হৈছেগৈ। চাওক যোৰহাটত পুলিচৰ মানে বহুত ষ্ট্ৰিক্ট হয়, গ'ল প্ৰায় 7টা বাজিলে ঘৰ পাওঁ, মানে আকৌ 7-8টা বাজিব, আকৌ ঘৰ গৈ ভাগৰ যোগাই ভিডিঅ' এডিট কৰি দিবই লাগিব। আৰু এইফালে মামাহঁত ৰৈ আছে, অলপ সাৱধানে যাব লাগিব। এইফালে চাওক ধুনীয়াকৈ চাই আছে, একো উৎপাত নকৰাকৈ ভালকৈ আহিলে একো নকয় ন। এইডোখৰত মানে কমেডি এটা হ'ল, অলপ আগত মানে অকণমান এক্সাইটেড হৈ দিছিল ন, তো চাউণ্ডটো বেছি ডাঙৰ হৈ গৈছিলে। তাত দুটা মানে পুলিচ এটা আছে, লগালগ একদম মানে ভিৰৰ পৰা ওলাই আহিছে কোন এইটো ধৰিম বুলি। খেলিলে চাউণ্ডটো আহিবই ন, তেডোখৰত মানে অকণমান যাই দিছিলোঁ, পুলিচটা দৌৰি ওলাই আহিছে। ধুনীয়াকৈ ক্লাছডাল দিলোঁ, চাউণ্ডটো একদম চাইলেণ্ট হৈ গ'ল। তাৰপাছত বিচাৰি ফুৰিছে কোনখন বাইক কোনখন বাইক। আৰু একচুৱেলি হয় ঠিকে কৈছে তেওঁলোকে, আমাৰ ছেফটি কেনে কৈছে, অলপ ভালদৰে মানে একদম পূৰা সাৱধান হৈ পূৰা মজা আছে চলাব। আৰু এইফালে চাওক ভিৰ চাওক, আজিকালি কিমান ট্ৰেফিক জাম হৈ যাওক। এই ৰখালে ৰখালে নাই, আৰু এক্সট্ৰা দিলে আমাৰ ধৰিয়ে দিব, একোটা এইটো উৎপাত নহয় জেগা, একদম ধুনীয়াকৈ নৰ্মেলকৈ গোটেই মামাই ভৰ্তি হৈ গৈছে মানে। এইটো একো নাই, আমি ফ'ল' কৰিব লাগে, তেওঁলোকক মানিব লাগে ন। টাউনৰ ভিতৰত উৎপাত কৰাটো বেয়া, স্পীড চলাবলৈ মন চাই যে হাইৱেত যাওক, ফ'ৰ লেন বনাই দিছে চৰকাৰে, সেইবুলি তথাপি এটা লিমিটত থাকি আৰু। তো ইমান কথা, অলপ ভালদৰে চলাব, ছেফলি ৰাইড কৰিব, তেওঁলোকে আমাৰ জাষ্ট প্ৰটেকশ্যনৰ কাৰণে আছে, যে তেওঁলোকৰ সেইখিনি কথাখিনি মানিলে আমাৰ কাৰণেই ভাল। যদি চাই ভাল পালে তেন্তে লাইক কৰিব, যদি চেনেলত নতুন তেন্তে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। চ' ধন্যবাদ, বাই বাই, যোৱা এখন নেক্সট ভিডিঅ' লগ পাইছোঁ।